নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট বাস্তু তথা ৰাশিফলৰ মধ্যে ভিডিঅ' আলোচনা কৰোঁ। বলকতন্ত্ৰ আজি ভিডিঅ'ত জানি লওঁ কোনকেইটা ৰাশিৰ 12 তাৰিখে ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আহক এটা মূল ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ। 99 কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদাবলৈ গৈ আছে 12 তাৰিখে শনিবাৰে 2021 চনত তেওঁলোকৰ বিশেষ উন্নতি ঘটিব জীৱনত। তেওঁলোকে আশানুৰূপ ফল লাভ কৰিব, মনত সুখ শান্তি অভাগ্য থাকিব, জীৱনতো আগবাঢ়ি যাব পাৰিব, সকলো দিশতে সফলতা লাভ কৰিব, ঘৰৰ ঘৰত সুখ শান্তি অভাগ্য বৃদ্ধি হোৱাৰ লগতে সদস্যবোৰৰ মাজত মিলা প্ৰীতি পাব পাৰিব, জীৱনৰ লগত সম্পৰ্ক মধুৰ হ'ব, প্ৰেম প্ৰণয় বেয়া নহয়, চাকৰি ব্যৱসায় আদি উন্নত হ'ব, লগতে বিভিন্ন দিশত সফলতা লাভৰ বিশেষ সংযোগ ঘটিছে। এওঁলোকৰ জীৱনত পজিটিভিটি আহিব, জীৱনৰ পৰা নিগেটিভ শক্তি আঁতৰি যাব, জীৱনত যথেষ্ট সকাহ পাব, ধাৰাটিৰ পৰা মুক্তি লাভ কৰিব, আৰ্থিক দিশত ষ্ট্ৰং হোৱা দেখা যায়, মা লক্ষ্মীৰ কৃপা থাকিব, লগতে মহাদেৱৰ কৃপাত সকলোফালে এওঁলোকে উন্নতি কৰিব। চাব গ'লে এওঁলোকৰ কেৰিয়াৰ দিশতো উত্তম হোৱা দেখা যায়, চাকৰি আদিত পদোন্নতি তথা বেতন বৃত্তি আদি হ'ব, ব্যৱসায় বাণিজ্যত আমদানি বাঢ়িব, ঘৰৰ খৰতো থাকিব, লগতে সমাজতো মানোন্নয়ন পৰিস্থিতি বৃদ্ধি হ'ব, লগতে বিভিন্ন দিশত সফলতা লাভৰ বিশেষ সংযোগ ঘটিছে। এওঁলোকে জীৱনত আগবাঢ়ি যাব পাৰিব আৰু সকলোতে সফলতা লাভ কৰিব। 99 ইমানবোৰ দিশত অৰ্থাৎ সকলো দিশে ভাগ্যশালী হোৱা এই বিশেষ ভাগ্যৰ ৰাশি এটা হৈছে মিথুন, কন্যা, কৰ্কট আৰু কুম্ভ ৰাশি। এই ৰাশিকেইটাৰ আচৰিত ধৰণৰ ভাগ্য উদয় হ'ব 12 তাৰিখে আৰু তেওঁলোকৰ শনিদেৱৰো বিশেষ কৃপা থাকিব জীৱনত। যদি আপোনালোকৰ এই ৰাশিকেইটামানত ৰাশি আছে তলত তেনেহ'লে কমেণ্ট কৰিব নাপাহৰিব জয় শনিদেৱ বুলি। আৰু ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় যদি ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো এতিয়া জড়িত থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।